गुड मॉर्निंग एवरी वन एंड वेलकम बैक टू एन अनदर व्लॉग व्यस्त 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 नतुन माग नतुन केचुआ एआई दिन तैनक पार हो भिडिओ बनबा ना दुपरा ना यू व्लगो के जाए नजान पासे पर पा अपने ला धीरे तक आज हस्पिटल अहर कई हल पर डिचार्ज दी न পৰহি ডিচাৰ্জ দিছিলে তাৰপিছৰ পৰা ভিডিঅ' কৰিয়ে নাই কৰিবলৈ সময়ো পোৱা নাই তেনেকৈ আৰু এতিয়া লাহে লাহে অকণমান মই সুস্থ হৈছোঁ গতিকে ভাবিছোঁ আকৌ ভিডিঅ'টো বনাওঁ আৰু আজি পিছে বেবী এতিয়া শুই আছে আজি তাক ইনজেকশ্যন দিবলৈ নিব কেইটা দিব আজি এটা দিব এটা দিব আজি এটা দিনে দুটা দিয়ে হস্পিটেল গৈ গম পাব তাকে আজি তাক ভেকচিন দিব আৰু আজি মইতো যাব নোৱাৰিমে গতিকে মা আৰু এওঁ যাব এওঁলোক দুজনে দি থৈ আহিবগৈ আৰু কি কৰে তাতে ভয়ো লাগি আছে ৰাতিলৈ বা কি হয় কয় বহুতে জ্বৰ চৰ উঠে বুলি তো আশা কৰোঁ একো নহয় যাতে ভালে কুশলে সব হৈ যায় তাকে চিন্তা কৰিছোঁ ভয়ো লাগিছে বহুত বেয়াও লাগিছে শুই আছে এতিয়া ধুনীয়াকৈ তাক অকণমান চাফ চিকুণ কৰিব লাগিব তাৰপিছত কাপোৰ চাপোৰ সলাই মেলি দিম আৰু এয়া দেউতাকে এতিয়া উঠোৱাইছে তাকে আৰু মানে ভাল লাগিছে বহুত কি কৰিলা কিছু কৰিলা কি কৰিলা ৰে হা ৰ'ব আপোনালোকক দেখুৱাইছো মই বেক কেমেৰা কৰি কি কৰিলা দেহা আগু কৰিলো ও ইং কৰিলা আগু কৰিলো ন ময়ো অলপ আগত চাফ চিকুণ হৈ মেলি আহিলো আৰু তাকে এতিয়া ইয়াকো চাফ চিকুণ কৰি মেলি উলিয়াই দিওঁ মাহঁতে সোনকালে ইনজেকশ্যনটো দি আনক তাৰপিছত মই মায়ে ভাত মোৰ কাৰণে ৰেডি ভাত ৰেডি কৰি থৈছে তাৰপৰা মই ভাত কেইটামান খাই লওঁ কি কৰিলা কি কৰিলা ঠিক আছে মই আকৌ আপোনালোকক লগ পাই আছোঁ তাক চাফ চিকুণ কৰি লওঁ তাৰপিছত লগ পাই আছোঁ এয়া দেহা এতিয়া ৰেডি কৰি দিলোঁ ধুনীয়াকৈ চাফ চিকুণ কৰি মেলি আইতাক আৰু দেউতাকৰ লগত যাব আৰু ইনজেকশ্যন ল'বলৈ কি কৰে নাজানো আৰু মোৰ সেইটোৱে ভয় লাগি আছে দেহা তুমি মুখখন নেদেখুৱা নি ঢাকি দিছা যে দেখিছানে বাৰু হাতখনে ঢাকি থৈ দিছে এপি চোৱা এপিনে চোৱা এপিনে চাই দিয়া হাঁহি দিয়া এপিনে চোৱা গুড মৰ্ণিং এভৰিৱান এতিয়া মই গা পা ধুই চাফ চিকুণ হৈ আহিলোঁ আৰু কালি আৰু আজি এতিয়া বাজলৈ ওলোৱা নিয়মটো কৰা হ'ব মই চাফ চিকুণ হৈ আজৰি হৈ আহিলোঁ আৰু এতিয়া চাফ চিকুণ হৈ আছে তাৰপিছতে নিয়মটো কৰা হ'ব কালি ৰাতি বহুত ভয় খাইছিলোঁ যিহেতু কালি বেজি লৈ আহিছিলে জ্বৰ উঠিব নেকি বুলি কিন্তু ভগৱানৰ কৃপাত একো নহ'ল বাৰু ভালে ভালে চব হৈ গ'ল সি অকণো আমনি তেনেকৈ নকৰিলে তাকে আজিৰ পৰা বাহিৰলৈ ওলাব পাৰিব আৰু এনেকে দলিয়াই দিয়া অ এইটো দিখন নহয় এইটো দিখন
এফালে বাবু শুই আছে আৰু এয়া মোৰ ভাত। এইটো কি মাছ শুন, গৰৈ নে কি? শিঙৰা, শিঙৰা নেকি? কি শিঙি মাছ? এইটো শিঙি মাছ। আৰু এয়া শিঙি মাছ কিহৰ লগত জোল? ভেদাইলতাৰ লগত জোল। আৰু এয়া গৰম পানী। খাই লওঁ এতিয়া ভাত। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে দেন লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগতে মোৰ চেনেলটো যদি কোনোবাই নতুনকৈ ভিজিট কৰিছে দেন প্লিজ ডু ছাবস্ক্ৰাইব টু মাই চেনেল। আৰু ইয়াতে বাজলৈ ওলোৱা নিয়ম মই ভালদৰে দেখুওৱা নাই, অকণমানেই দেখাইছোঁ। আৰু যিহেতু আমাৰ টাউনত এনেকৈ মানুহ পাবলৈও দিগদাৰ হয়, গতিকে আইতা আৰু মায়ে নিয়মটো কৰিলে, গতিকে ঠাই বিশেষে সকলোৰে নিয়ম বেলেগ বেলেগ হ'ব পাৰে। গতিকে মই ৰিকুৱেষ্ট কৰিছোঁ যাতে কোনো ইয়াত জাজ নকৰে। দেন আজিলৈ আহিছোঁ, বাই বাই।